সকলোকে নমস্কার। আজিৰ এই ভিডিঅ'টো ইম্পৰ্টেণ্ট হয় আৰু আপোনালোক সকলোৱে আৰু তোমালোক সকলোৱে বৰ্তমান চাই আছা অসমৰ এটা শিক্ষাকেন্দ্ৰিক ব্যতিক্ৰমী ইউটিউব চেনেল প্ৰিয়াংকুল চৌধুৰী। আজি বহু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে মোক মেছেজ কৰিছিল যে কৃষ্ণকান্ত সন্দিকৈৰ এডমিশ্যন কেতিয়া হ'ব, যে বৰ্তমানলৈকে এডমিশ্যনৰ কোনো ধৰণৰ ন'টিফিকেশ্যন মই পোৱা নাই, নিশ্চয় পালে জনাম। কিন্তু তাৰ আগত আমি কৃষ্ণকান্ত সন্দিকৈৰ ওপৰত আজিৰ এই ভিডিঅ'টো, যে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ ওপৰত গোটেই কনচেপ্ট আজি আমি ক্লিয়াৰ কৰিম, ঠিক আছে? ইয়াত পঢ়াটো ভাল হ'বনে, ইয়াৰ ডিমাণ্ড আছেনে, গতিকে এ টু জেড আমি চমু পৰিস্থিতি আলোচনা কৰিম, ঠিক আছে? গতিকে ভিডিঅ' বহুত জবৰদস্ত হ'বলৈ গৈ আছে। আমি জানিব লাগিব যে ইয়াত পঢ়াৰ আগতে আমি কৃষ্ণকান্ত সন্দিকৈ দেৱৰ বিষয়ে জানিব লাগিব। আমি প্ৰথমতে চমু পৰিচয় দিব বিচাৰিছোঁ যে অসম চৰকাৰৰ দ্বাৰা বিধিবদ্ধ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় আইন 2005 চনৰ বিশেষ চৰকাৰী ঘোষণাপত্ৰ 29/9/2005 চনৰ মৰ্মে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰা হয়, ঠিক আছে? ইয়ালৈকে বুজি পালা? 2006 চনৰ 11 ডিচেম্বৰৰ দিনা অধ্যাপক শ্ৰী নাথ বৰুৱাদেৱে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ পৰা প্ৰথমগৰাকী উপাচাৰ্য হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰাৰ দিনাৰে পৰা এই বিশ্ববিদ্যালয়ৰ বিদ্যায়তনিক কাম কাজ আৰম্ভ হয়। পাঠ্যক্ৰম প্ৰস্তুতি, পৰীক্ষা পদ্ধতি, নামভৰ্তিকৰণ, পৰীক্ষা অনুষ্ঠিত কৰা আৰু পৰীক্ষাত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীসকলক চাৰ্টিফিকেট, ডিপ্ল'মা, ডিগ্ৰী আদি প্ৰদান কৰাৰ ক্ষেত্ৰতো এই বিশ্ববিদ্যালয়ৰ নিজস্ব ক্ষমতা থাকিব লাগিব, ঠিক আছে? আমি বুজি পালোঁ ইয়ালৈকে। বিশ্ববিদ্যালয়খনক ভাৰত চৰকাৰৰ দূৰ শিক্ষা পৰিষদ, ডিষ্টেন্স এডুকেশ্যন কাউন্সিল আৰু বিশ্ববিদ্যালয় অনুদান আয়োগ, ইউনিভাৰ্চিটি গ্ৰেণ্ড কমিশ্যন এ স্বীকৃতি প্ৰদান কৰিছে। বিশ্ববিদ্যালয়খনৰ মুখ্য কাৰ্যালয় গুৱাহাটীত অৱস্থিত। আমি এতিয়া মূল মন্ত্ৰটো জানিম, মটোটো জানিম, মটিভ যিটো আমাৰ দূৰ শিক্ষা ব্যৱস্থাৰ মাধ্যমেৰে উচ্চমানৰ শিক্ষা প্ৰদান কৰাৰ উদ্দেশ্যে এই মুক্ত বিশ্ববিদ্যালয়খন প্ৰতিষ্ঠা কৰা হৈছে। বয়স, শিক্ষাগত অৰ্হতা আৰু ভৌগোলিক সীমাৰ বাধাৰ প্ৰাচীৰ নেওচি শিক্ষাৰ বিস্তাৰ, এই হৈছে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ মূল মন্ত্ৰ। এতিয়া আমি উদ্দেশ্যৰ ক্ষেত্ৰত জানিব গ'লে, যে প্ৰধান উদ্দেশ্য বুলি এইবিলাক কথা আমি জানিব লাগিব। আওহতীয়া ঠাই তথা গাঁও অঞ্চলত বসবাস কৰা উচ্চ শিক্ষাৰ যোগ্য লোকক শিক্ষা লাভৰ সুযোগ প্ৰদান কৰা, লগতে বিভিন্ন কাম কাজত নিয়োজিত কৃষিজীৱী লোক, গৃহিণী আৰু অন্যান্য প্ৰাপ্তবয়স্ক লোক যিসকলে বিভিন্ন বিষয় অধ্যয়নৰ জৰিয়তে নিজৰ বুদ্ধিবৃত্তিৰ বিকাশ সাধন কৰিবলৈ ইচ্ছুক তেনেলোকক শিক্ষা লাভৰ সুযোগ দিয়া ইয়াৰ উদ্দেশ্য, ঠিক আছে? বিভিন্ন কাৰণত উপযুক্ত সময়ত উচ্চ শিক্ষা লাভৰ পৰা বঞ্চিত হোৱা লোককো উচ্চ শিক্ষা লাভৰ সুবিধা প্ৰদান কৰা ইয়াৰ উদ্দেশ্যসমূহ। আৰু উদ্দেশ্য আছে, আমি উদ্দেশ্যবিলাক পঢ়ি যাম, গোটেই পঢ়িম আজি, যে দেশৰ বিভিন্ন প্ৰাকৃতিক সম্পদৰ ভিত্তিত মানৱ সম্পদৰ উন্নয়ন আৰু নিয়োগ সৃষ্টিৰ জৰিয়তে দেশৰ অৰ্থনীতিক গঢ় দিব পৰা ডিগ্ৰী ডিপ্ল'মা, ঠিক আছে, ডিগ্ৰী ডিপ্ল'মা, চাৰ্টিফিকেট আদি পাঠ্য বিষয়সমূহ সবল আৰু ব্যাপক কৰি তোলা, ঠিক আছে? প্ৰচলিত আনুষ্ঠানিক শিক্ষা ব্যৱস্থাৰ সুবিধা গ্ৰহণৰ পৰা বঞ্চিত হোৱা ব্যক্তিৰ বাবে এক বিকল্প অনানুষ্ঠানিক শিক্ষা ব্যৱস্থা সহজলভ্য কৰি তোলা, সকলো প্ৰকাৰৰ আধুনিক তথা প্ৰযুক্তি আৰু মাধ্যমৰ জৰিয়তে শিক্ষাৰ অগ্ৰগতি তথা ইয়াৰ প্ৰসাৰ সাধনৰ বাবে উদ্যোগ লোৱা, স্থানীয় কলাশিল্প আৰু কাৰ্যকুশকতাৰ গুণগত মান বৃদ্ধিৰ বাবে উপযুক্ত শিক্ষা আৰু প্ৰশিক্ষণৰ সুবিধা প্ৰদান কৰা, ঠিক আছে? ইয়ালৈকে আমাৰ ক্লিয়াৰ হৈছে। শিক্ষাৰ্থীসকলক পাঠ্য বিষয় সম্পৰ্কীয়, পাঠ্যক্ৰমৰ বিষয় সম্পৰ্কীয় অৰ্থাৎ সকলো দিশতে সহায় সহযোগ তথা পৰামৰ্শদানৰ ব্যৱস্থা কৰা, ঠিক আছে? এতিয়া আমি চাব লাগিব ইয়াৰ লক্ষ্য, ভিজন এণ্ড মিছন, ঠিক আছে? বিশ্ববিদ্যালয়খনৰ মূল লক্ষ্য হৈছে অত্যাধুনিক তথ্য আৰু প্ৰযুক্তিৰ ব্যৱহাৰৰ দ্বাৰা উচ্চ শিক্ষাৰ পথ সুগম কৰি তোলা আৰু তাৰ বিকাশ সাধন কৰা। উত্তৰ পূৰ্বাঞ্চল, বিশেষকৈ অসমৰ অৱহেলিত তথা বঞ্চিত লোকসকলক উচ্চ শিক্ষা লাভৰ ক্ষেত্ৰত সম সুবিধা প্ৰদান কৰিবলৈ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় প্ৰতিশ্ৰুতিবদ্ধ। শৈক্ষিক আৰ্থিক দিশত অনগ্ৰসৰ তথা প্ৰতিকূল ভৌগোলিক পৰিস্থিতিত বসবাস কৰা ব্যক্তিৰ শৈক্ষিক চাহিদাৰ প্ৰতি এইখন বিশ্ববিদ্যালয় সম্পূৰ্ণ সচেতন হৈ পৰিছে, ঠিক আছে, বৌদ্ধিক মহলৰ মাজত আচলতে। তদুপৰি অল্পশিক্ষিত
শিক্ষিত তথা উচ্চ শিক্ষিত লোকসকলে অতি সহজে উপযুক্ত প্ৰশিক্ষণ লাভ কৰি উপকৃত হ'ব পৰা পাঠ্য বিষয় বিশ্ববিদ্যালয়খনে প্ৰস্তুত কৰি উলিয়াইছে সেয়েহে উচ্চ শিক্ষাৰ পৰা বঞ্চিত অথচ সম্ভাৱনাপূৰ্ণ শিক্ষাৰ্থীয়ে ঢুকি পাব পৰাকৈ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়খনে বিবিধ পাঠ্য বিষয় প্ৰস্তুত কৰি উলিয়াইছে যাৰ ফলত উপকৃত হ'ব কোনবোৰ অঞ্চল কোনবোৰ মানুহ ঠিক আছে আমি চাব লাগিব ষ্টেপ বাই ওৱান ষ্টেপ বাই ষ্টেপ আমি পঢ়িব লাগিব বুজিব লাগিব ইয়াৰ ওপৰত অনুন্নত গাঁও যিবিলাক অনুন্নত গাঁও আছে পিছপৰা অঞ্চল তথা পাহাৰীয়া আৰু দেশৰ সীমান্ত অঞ্চলত বসবাস কৰা ব্যক্তি যুৱ অৱস্থাত উচ্চ শিক্ষাৰ পৰা বঞ্চিত আৰু নিজৰ শিক্ষাগত অৰ্হতা উন্নত কৰিবলৈ ইচ্ছুক ব্যক্তি বিভিন্ন চাকৰি তথা বাণিজ্য ব্যৱসায় কৃষিকৰ্ম অথবা অন্যান্য কৰ্মক্ষেত্ৰ সামৰিক অৰ্ধসামৰিক বাহিনীৰ লগত জড়িত ব্যক্তি ঠিক আছে ৰাজ্যৰ অনানুষ্ঠানিক চৰি ৰাজ্যৰ আনুষ্ঠানিক উচ্চ শিক্ষা অনুষ্ঠানত নামভৰ্তিৰ পৰা বঞ্চিত হোৱা লোক মহিলা বিশেষভাৱে গৃহিণীসকল অনুসূচিত জাতি অনুসূচিত জনজাতি পাহাৰীয়া জনজাতি সামাজিক তথা শৈক্ষিকভাৱে পিছপৰা শ্ৰেণীত অন্তৰ্ভুক্ত লোক শাৰীৰিকভাৱে অক্ষম লোক কলা হস্ত আৰু কুটিৰ শিল্প উদ্যোগত নিযুক্ত লোক বা নিযুক্ত লোক কাৰাবন্দী আৰু বৃত্তিমূলক শিক্ষাৰে দক্ষতা অৰ্জন কৰিব খোজা শিক্ষাৰ্থী ঠিক আছে এতিয়া আমি চাব লাগিব ইয়াৰ পাঠ্যক্ৰমসমূহ বহুত আছে ইয়াত বহলাই আমি পাঠ্যক্ৰমৰ বিষয়ে আলোচনা কৰিব নাযাওঁ আপোনালোকে পাই যাব চোৱা প্ৰথম শৈক্ষিক বৰ্ষত বিশ্ববিদ্যালয়খনে নিম্নোক্ত পাঠ্যক্ৰম আৰম্ভ কৰে প্ৰথমতে কেনেকুৱা আছিল ছিষ্টেমটো যে কলা স্নাতক বেচেলাৰ অফ আৰ্টছৰ আৰম্ভ কৰিছিল বাণিজ্যৰ স্নাতক বিকম অৰ্থাৎ বেচেলাৰ অফ কমাৰ্চ বাণিজ্যৰ প্ৰশাসনৰ স্নাতক বি এ বেচেলাৰ ঠিক আছে গণসংযোগৰ স্নাতক অৰ্থাৎ আমি সকলোৱে জানো বি এম চি কৰা বুলি কয় বেচেলাৰ অফ মাছ কমিউনিকেশ্যন প্ৰায়োগিক কম্পিউটাৰ শিক্ষাৰ স্নাতক বি এছ চি অৰ্থাৎ বি এছ চি নহয় বি চি এ বেচেলাৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন ঠিক আছে দ্বিতীয় শৈক্ষিক বৰ্ষত বিশ্ববিদ্যালয়খনে ইতিমধ্যে আৰম্ভ কৰা বা আৰম্ভ কৰিবলৈ লোৱা পাঠ্যক্ৰমসমূহ হৈছে ডক্টৰেট ডিগ্ৰী ভাষা সাহিত্য ইতিমুখী বিষয়ত গতিকে ভাষা সাহিত্য আৰু সমাজ বিজ্ঞানৰ প্ৰায়বোৰ পাঠ্যক্ৰম ইয়াত আছে স্নাতকোত্তৰ ডিগ্ৰী পোষ্ট গ্ৰেজুৱেট ভাষা সাহিত্য সমাজ বিজ্ঞান ৰাজনীতি বিজ্ঞান আদিৰ লগতে বৃত্তিমুখী পাঠ্যক্ৰম ঠিক আছে ইয়ালৈকে আমাৰ ক্লিয়াৰ হৈছে এতিয়া সকলোৱে বুজিব যে এই স্নাতক পাঠ্যবিলাকৰ অৰ্থাৎ পাঠ্য বিষয়সমূহৰ উপৰি সময়ে সময়ে নানান বৃত্তিমুখী ডিপ্ল'মা চাৰ্টিফিকেট পাঠ্য বিষয়ৰো আগবঢ়োৱা হয় ঠিক আছে 2009-10 শৈক্ষিক বৰ্ষৰ প্ৰাৰম্ভণিতে মানে প্ৰাৰম্ভতে আৰু নিম্নোক্ত পাঠ্যক্ৰমসমূহ আগবঢ়াবলৈ দিহা কৰা হৈছিল ঠিক আছে 2009 চনৰ আৰু 2010 চনত যিবিলাক আৰম্ভ হৈছিল তেতিয়া আৰম্ভ হৈছিল মানে তেতিয়া স্নাতকোত্তৰ ডিপ্ল'মা পাঠ্যক্ৰম চাৰ্টিফিকেট পাঠ্যক্ৰম এইবিলাক তেতিয়াৰ পৰা আৰম্ভ হৈছিল 2009-10 চনৰ পৰা ঠিক আছে ইয়াতে যদি আমি স্নাতকোত্তৰ ডিপ্ল'মা পাঠ্যক্ৰমৰ ক্ষেত্ৰত আমি 2009-2010ৰ চাব যাওঁ গণসংযোগ সম্প্ৰচাৰ সাংবাদিকতা টুৰিজিম এণ্ড হস্পিটেলিটি মেনেজমেণ্ট আদি চাৰ্টিফিকেট পাঠ্যক্ৰমৰ ক্ষেত্ৰত কম্পিউটাৰ এপ্লিকেশ্যন মোবাইল ফোন মেৰামতি দ্ৰব্য চাব্ৰ যন্ত্ৰ পৰিচালন আৰু মেৰামতি ঘৰুৱা বৈদ্যুতিক সৰঞ্জাম ঠিক আছে বিজ্ঞানভিত্তিক গাহৰি পালন ব্যৱসায়িক ভিত্তিত ছাগলী পালন ব্যৱসায় ভিত্তিক ব্ৰইলাৰ কুকুৰা পালন ব্যৱসায় ভিত্তিক হাঁহ পালন ব্যৱসায় ভিত্তিক কণী উৎপাদনৰ বাবে কুকুৰা পালন ঠিক আছে এইবিলাক আৰম্ভ হৈছিল 2009-10 চনত এতিয়া প্ৰশিক্ষণৰ কাৰ্যসূচী ঠিক আছে আমি প্ৰশিক্ষণৰ কাৰ্যসূচীটো বুজিব লাগিব যে এইবোৰ বিদ্যায়তনিক কাৰ্যসূচীৰ উপৰিও বিশ্ববিদ্যালয়ৰ ৰাজ্যৰ বিভিন্ন ঠাইত কম সময়ৰ কিছুমান বৃত্তিমুখী মানে ভোকেশ্যনেল প্ৰশিক্ষণ দিয়াৰো দিয়া কৰিছে অসমৰ যুৱ প্ৰজন্মই নিজৰ ভৰিত থিয় দিব পৰা বা থিয় হ'ব পৰাকৈ এই প্ৰশিক্ষণসমূহ আয়োজিত কৰা হৈছিল উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষা 10+2 স্তৰ উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীৰ লগতে স্নাতক প্ৰস্তুতি বেচেলৰ অফ অৰ্থাৎ বি পি পি বুলি যাক আমি কওঁ প্ৰিপাৰেটৰী প্ৰগ্ৰেম ঠিক আছে পৰীক্ষাত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীসকলক স্নাতক পৰ্যায়ত আৰু ডিপ্ল'মা পাঠ্যক্ৰমত নামভৰ্তি কৰিব পাৰিছিল ঠিক আছে
এইবিলাক আমি পঢ়িব পাৰিম আগন্তুক দিনত, আৰু এইবিলাক কোর্সসমূহ আমি এডমিশ্যন ল'ব পাৰোঁ। ঠিক আছে, এতিয়া বৰ্তমান সকলোবিলাক অনলাইন হৈছে আৰু আজিৰ দিনত সম্পূৰ্ণ কিছু সাল সলনি দেখা গৈছে। ঠিক আছে, আমি ইয়াত আৰু চাব গ'লে আমি ইয়াত বিভিন্ন ক্ষেত্ৰত আমি চাব পাৰোঁ যে ইয়াত আমি বিএ কৰিব পাৰোঁ, কমাৰ্চৰ ক্ষেত্ৰত পঢ়িব পাৰোঁ, বিবিএ কৰিব পাৰোঁ, বিএমচি কৰিব পাৰোঁ, অৰ্থাৎ বেচেলৰ অফ মাছ কমিউনিকেশ্যন, বেচেলৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন। ঠিক আছে, আজি কিছু হ'লেও আপোনালোকক আৰু ষ্টাডি মেটেৰিয়েলছখিনি আপোনালোকে ক'ৰ পৰা পাব, আপোনালোকে নিজৰ নিজৰ চেণ্টাৰসমূহতে পাই যাব। ঠিক আছে, কৃষ্ণকান্ত সন্দিকৈৰ ওপৰত অৰ্থাৎ কৃষ্ণকান্ত সন্দিকৈৰ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ ওপৰত কিছু আভাস দিবলৈ চেষ্টা কৰিলোঁ। সকলোৱে ভিডিঅ'টো লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব। বহুতৰে ডাউট আছিল যে ইয়াত পঢ়িলে, এতিয়া মই ক'ব যাম যে ইয়াত পঢ়িলে ডিমাণ্ড আছেনে নাই। 110% ডিমাণ্ড আছে আৰু ইউ জি চিয়ে ইয়াক এপ্ৰুভ কৰিছে, গতিকে কোনো চিন্তাৰ কাৰণ নাই। এইবিলাক চাৰ্টিফিকেট ভেলিড হয়, 110% ভেলিড চাৰ্টিফিকেট, ইয়াত আকৌ প্ৰশ্ন উঠিব লগা একো নাই। গতিকে পঢ়িব পাৰিবা, ধুনীয়াকৈ পাছ কৰিব পাৰিবা। ঠিক আছে, সকলোকে ধন্যবাদ জনাইছোঁ। জয় অসম। আপোনালোকে প্রিয়াঙ্ক চৌধুরীর আজির ভিডিওটো চাই কেনেকুৱা পালে আমাক জনাবলৈ নাপাহৰিব। লগতে আপোনালোকৰ যদি কিবা সমস্যা আছে তেতিয়াহলে আমাক জনাবলৈ সংকাবোধ নকৰিব। আমি পৰৱৰ্তী সময়ত আপোনালোকৰ সমস্যাসমূহ সমাধান কৰিবলৈ নিশ্চয় চেষ্টা কৰিম।